মৰাণৰ বালিখুটি গোমঠা গাঁৱত মানুহ আৰু নাহৰ ফুটুকীৰ মুখামুখি সংঘাতৰ ফলত তিনিজন লোক গুৰুতৰভাৱে আহত হয়। চৰাইদেউ জিলাৰ মৰাণত আৰক্ষী থানাৰ অন্তৰ্গত বালিখুটি গোমঠা গাঁৱত পুৱা প্ৰায় 10:30 বজাত গোপাল কৃষ্ণ মিলি 41 বছৰ, বিন্দু তায়ে 35 বছৰ আৰু মুন তায়ে 20 বছৰ বাঁহ কাটিবলৈ যাওঁতে এটা নাহৰ ফুটুকী বাঘৰ মুখামুখি হোৱাত নাহৰ ফুটুকীটোৱে লোক কেইজনক আক্ৰমণ কৰাত লোক কেইজনে বাঁহ কাটিবলৈ লৈ যোৱা চোকা দৰে প্ৰাণ ৰক্ষা খাতিৰত নাহৰ ফুটুকীটোক আক্ৰমণ কৰাত নাহৰ ফুটুকীটো মৃত্যু হয়। আনহাতে নাহৰ ফুটুকীৰ আক্ৰমণত গুৰুতৰভাৱে 3 আহতক চিকিৎসালয়লৈ প্ৰেৰণ কৰে। পিছত মৰাণহাট আৰক্ষী দল আৰু নাফুক সোণাৰী বন বিভাগৰ দল ঘটনাস্থলীত উপস্থিত হৈ মৃত নাহৰ ফুটুকীটো উদ্ধাৰ কৰে। আমি বাঁহ কাটিবলৈ গৈছিলোঁ, তেতিয়া বাঘটো আমাৰ মুখামুখি হৈ গ'ল। তেতিয়া আমি তেতিয়া তাক আক্ৰমণ কৰিলোঁ। হাতত অকণমান, তাৰপিছত ডিঙিত, তাৰপিছত মাথাত। কেইজনে দুখ পাইছে? তিনিজন। কি নাম? প্ৰথম কি আছিলে? গোপাল কৃষ্ণ। তাৰপিছত ট্ৰিটমেণ্ট কৰা হ'ল। বাঘটো কেনেকৈ মৰি থাকিলে? বাঘটো আমি বাঘ কাটিব যাওঁতে তেতিয়া এই আমাৰ মুখামুখি হ'লে, তেতিয়া এই মোৰ মাথাৰ ফালে জাম মাৰিলে আৰু চিধা এই বিজেতালৈকে জাম মাৰি দিলে। তাৰপিছত আমি দুটা মানে ই মাৰি দিলে বুলি, মানে নিজকে বচাবলৈ মাৰিবলগীয়া। কিমান দিনৰ পৰা বাঘটো কণ্টেক্ট কৰি আছে? হ'ল, বহুত দিনৰ পৰা আছে। এই বিষয়ে অৱগত কৰিছে বন বিভাগ? আৰু আছে নেকি বাঘ? নিজানো আছে চাগে। খবৰ পালোঁ, খবৰ পোৱাৰ লগে লগে আহিলোঁ। লগে লগে আহি আমি বস্তুটো উদ্ধাৰ কৰিলোঁ। কেনেকৈ বাঘটো মৃত্যু? এইটো আমি এতিয়ালৈকে গম পোৱা নাই, আমি এনকোৱাৰী কৰিলেহে গম পাম বস্তু। কেইজনক আহত কৰিলে বাঘে? সেইটো বৰ্তমান গম পোৱা নাই। আমি মানে বস্তুটো ইয়াৰ পৰা উদ্ধাৰ কৰি লৈছোঁ, তাৰপিছত আমি এনকোৱাৰী কৰিলোঁ। ক'ৰ পৰা আহিছোঁ? আমি সোণাৰীৰ নাফুকৰ পৰা আহিছোঁ। বাঁহ কাটিব গৈছিলে, সেইখিনি মুহূৰ্ততে দেখা পালে, তেনেকৈ আৰু মুখামুখি হ'ল। মুখামুখি সংঘৰ্ষত তেখেতৰ বহুত আঘাতপ্ৰাপ্ত হ'ল। তেনেকুৱা ধৰণৰ কেইজন আঘাত পালে? তেনেকৈ দুজন আঘাত পাইছে। তাৰপিছত সেইটো বিজু তাইতো বহুতখিনিয়ে পাইছে, বহুত আঘাত পাইছে। সিটো অলপ কমকৈ পাইছে সিটো ল'ৰাই। আগে পিছে নাহৰ ফুটুকী ইয়াত ওলাই থাকে? ওলাই থাকে সদায়, আমি হাৱাজ শুনিয়ে থাকোঁ। ৰাতি হ'লে হাৱাজ কৰে তেনেকৈ আৰু। বন বিভাগক খবৰ দিছিলে নে? আগতেতো খবৰ দিয়া হৈছে, বন বিভাগ কিন্তু কোনো গুৰুত্ব নিদিয়ে তেনেকৈ। ইয়াত ইমানটো আজিকালি আগৰ লেখীয়াকৈ জংঘল নাই, আগত জংঘল বহুত আছিলে, এতিয়াতো কম জংঘল আছে, সেইটো কাৰণে এইটো গুৰুত্ব নিদিয়ে। গাঁওখনৰ নাম কি? গাঁওখনৰ নাম বালিখুটি গোমুঠা। তাৰপিছত বাঘটো কেনেকৈ মৰিলে? বাঘটো মানুহজনৰ লগত সংঘৰ্ষ হ'ল, মানুহজনেতো হাতে হাতিয়াৰ লৈ আহিছিলে, বাঁহ কাটিবলৈ আহিছিলে, যেতিয়া হাতিয়াৰ লৈ আনিবতো লাগিবই। সেই তেনেকৈ আৰু হাতিয়াৰ লৈ তেওঁ হেৰি কৰি পিনি ধৰা, তেনেকৈ একদম পূৰা মানুহজনীটো বচাব লাগিব ন, নিজকতো বচাবই লাগিব। সেই তেনেকুৱাতে তেওঁ হেৰি হ'ল আৰু, চিঙৰ বাখৰ কৰিলে, ৰাইজে ওলাই আহিলে, কিছুমান মানুহ ওলাই আহিলে, সহায় কৰিলে তেনেকৈ আৰু। পিছত বন বিভাগৰ লোক আহিলে? আহিলে বন বিভাগৰ মানুহ আহিলে, ফৰেষ্টাৰ আহিলে, তাৰপিছতে আকৌ আমাৰ মৰাণ থানাৰ পুলিচো আহিলে, তেওঁলোকেও হেৰি কৰিলে, সহায় কৰিলে তেনেধৰণে আৰু। টানি আনি আনি মোটামুটি আপনি কাটিয়ে আসুন।